যে অসমীয়া জাতিয়ে এতিয়াও বৰষুণৰ কাৰণে ভেকুলীৰ বিয়া পাতো ভেকুলীৰ বিয়া পাতিলে বৰষুণ হয় নেকি বৰষুণ হোৱাৰ নিৰ্দিষ্ট চাইণ্টিফিক ভেকুলীৰ বিয়া পাতিলে কি সঁচাকে আমাৰ সাগৰৰ পানী নদীৰ পানী কি আহ গৰম হৈ ভাপ হৈ ওপৰলৈ উৰি যাব নেকি কওকচোন আৰু তাৰ পৰা ডাৱৰ হব নেকি কওকচোন ডাৱৰ হৈ তাৰ পৰা আকৌ ঠাণ্ডা লাগি বতাহত থেকা খাই আকৌ বৰষুণ হব নেকি কওকচোন ভেকুলীৰ বিয়া পাতিলে এইবোৰ অন্ধবিশ্বাস অসমৰ মানুহে এইকাৰণে অন্ধবিশ্বাসত পতিত হবলগীয়া কৈছে যে চৰকাৰখন থকাৰ পাছতো এতিয়ালৈকে পৰিকল্পিতভাৱে কোনো এখন পথাৰত পানী যোগানৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই ভাৰত স্বাধীন হোৱা আজি ছয়সত্তৰ বছৰ পাৰ হৈ গল কিন্তু এতিয়ালৈকে অসমৰ কোনো এখন পথাৰত কোনো এখন চৰকাৰে সেয়া কংগ্ৰেছ হওক সেয়া বিজেপিয়ে হওক সেয়া এ জে পিয়ে হওক কোনো এখন চৰকাৰে একডৰা পথাৰত পানী যোগানৰ ব্যৱস্থা এতিয়ালৈকে গ্ৰহণ কৰিব পৰা নাই